ঘটনা জুয়ানিখাৰ যি আক্ৰমণৰ ঘটনা সংঘটিত হৈছিল কিছুমান ক'ব বিচাৰিছে যে ইউ পি পি এলৰ সমৰ্থকে আক্ৰমণ কৰা বুলি কি ক'ব আপোনালোকে আচ্ছা চাওক ঘটনাটো শুনি আমি বহুত দুখ পাইছোঁ যে যেনেধৰণৰ ঘটনা হ'ব নালাগিছিল তেনেধৰণৰ এটা ঘটনাটো হৈ গ'ল তো এই ঘটনাৰ বিষয়ে আমি খুব দুখ পাইছোঁ আৰু নিন্দা কৰিছোঁ যাতে তেনেকুৱা ঘটনা আৰু ভৱিষ্যতে নহয় কিন্তু ঘটনাটো হৈছে যে যোন মানুহবিলাকে আমাৰ ইউ পি পি এল দলৰ এগেইনষ্টত এলিগেশ্যন আনি যে ঘটনা জড়িতৰ লগত আমাৰ ইউ পি পি এল দলে জড়িত আছে বুলি তেখেতসকলে অভিযোগ উত্থাপন কৰিছে এইটো খুব নিন্দনীয় আৰু লাজ লগা কথা যে এই দলত ইউ পি পি এল দল হিচাপে কোনো জড়িত নহয় বা আমাৰ ইউ পি পি এল দলৰ কোনো তেনেকুৱা ধৰণৰ ঘটনা কৰিবলৈ কাকো পাৰ্মিশ্যন বা এনেকুৱা কোনো অনুমতি নিদিয়ে আৰু আমাৰ দলৰ যিখিনি নীতি আৰু স্পষ্ট তাতে আমি কোনো দলৰ বা কোনো মানুহৰ লগত বা দলৰ লগত তেনেকুৱা এটা কাজিয়া কৰা বা কিবা এটা মাৰা তেনেকুৱা কোনো গোটৰ লগত জড়িত কেতিয়াও হ'ব নোৱাৰে বুলি মই স্পষ্ট কৰিছোঁ আৰু অভিযোগ উত্থাপন হৈছে যিজন মানুহে তেওঁলোকক আক্ৰমণ কৰিছিল তেওঁ কৈছে যে ইউ পি পি এলৰ গভৰ্ণমেণ্ট আহি আছে ইউ পি পি এলৰ গভৰ্ণমেণ্ট আহিলে আপোনালোকক কাটিম এনেকৈ কৈছে হয় এইটো চাওক এইটো পলিটিকেল আজি সন্মুখত নিৰ্বাচন আহি আছে বিভিন্ন দলে নিজৰ পলিটিকেল স্বাৰ্থৰ কাৰণে বা নিজৰ পলিটিকেল লাভালাভৰ কাৰণে বিভিন্ন অভিযোগ উত্থাপন তেখেতসকলে কৰিব পাৰে কিন্তু যে কোনোবা এজন ব্যক্তিয়ে বা কোনোবা এটা দলক লৈ যে এনেকুৱা ইমান যে ডাঙৰ কথা ক'ব পাৰিব কেতিয়াও এইটো সত্য নহয় আৰু আমি দল হিচাপত বা ইউ পি পি এল দল হিচাপত যে কোনো এজন ব্যক্তিক এনেকুৱা যে কাৰোবাক ধমকাওৱা বা কিবা এটা কৰা দলৰ নাম লৈ আমি কেতিয়াও পাৰ্মিশ্যন বা অনুমতি আমি নিদিওঁ আৰু আমি তেনেকুৱা যদি কোনোবা ব্যক্তিয়ে যদি আজিৰ দিনত দলৰ নাম বা ইউ পি পি এলৰ নাম লৈ যদি কাৰোবাক যদি ধমকা বা কিবা এটা যদি কৰিব বিচাৰিছে তাৰ বিষয়ে বা তাৰ ওপৰত প্ৰশাসন হিচাপে অতি ব্যৱস্থা ল'ব লাগে মই এইখিনিকে দল হিচাপে মই আহ্বান কৰিছোঁ।